গোপাকে কি চাই আছা তুমি? মই তোমাৰ সেই ক্লাছ ফাইভৰ ছাত্ৰ নেকি? ক্লাছ ফাইভৰ ছাত্ৰ নহয়, কিন্তু কাৰবাৰবোৰ সেই ক্লাছ ফাইভৰ নিচিনাই। অ, কি মহিলা এজনী, ইমান ধুনীয়া গান এটা শুনি আছিলো। আমাক দেখিলে যে ৰেডিঅ'ত প্ৰেমৰ আগুন জ্বলে, কেন কি হল লোচন? মোহনৰ ইজ্জ্বল নুদিবলৈ গৈ নিজৰ ইজ্জ্বল পাম চাই হৈ গল। বাহ অমৰাৱতী বাহ! আজিৰ খণ্ডটি উপভোগ কৰক নিশা 9:30 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।